guys, welcome back to my new channel, my vlog. Ito ba siya sa mga 6:46. Ito may vlog aram po. Isa ba wala di po man. Ito may sulikat ilo. Ito ni mama to korto su. Ay, apa na. Sulikat ilo. Ano? Ay, hari shoot na. Are ya mama usually hi no namaskar welcome mosan modi sile kon bar jadi kya prashna mahir sale to guys vlog video to arambha ami good putya duta bajat aihilu aro eti apnar bajil soita tane vlog banesu kumba kumba mar dekhiyo asil sapnao dekhiyo asil amar nija na hoy kintu নিজা নহয় এই আপোনাৰ চাব পাৰে মোৰ ব্লগ বহুতকেইটা দিছোঁ চাব এইটো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে ছাৰপ্ৰাইজ কৰি দিব গাইজ আপুনিও ব্লগটো বনাব পাৰে এডিটিং কৰিবৰ কাৰণে লেপটপ লাগিব মই এতিয়া ঘৰত যাই কিনে লেপটপ এডিটিং কৰিম তাৰপিছত থৈ দিম ভাত খাম ইয়াতে মই দিনত ভাত খালোঁ তাতে খাই অহা নাছিল তাতে মানে মাংস বনাই আছিল তাতে মানে সময় নাছিল কাৰণে আহি গ'লো ইয়াতে তাৰপিছত ইয়াতে বনাইছিলে মাছ আৰু ককাই বেছি মাছ ভাল পায় মানে সদায় মাছ আনে গাইজ যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব তাতে ছাৰপ্ৰাইজ কৰিব সেইকেইটা ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব তাৰপিছত ছাৰপ্ৰাইজ বাই বাই গাইজ